হয়, আমি এটা কথা স্পষ্ট হওয়াটা খুবই দরকার। ট্রাইবেল বেল্ট ট্রাইবেল সকলের বাবে হয়, তাত মিয়া মানুষ বাদে দিয়ক, কোনো নন ট্রাইবেল মানুষ তাত বসবাস করার কোনো রাইট নাই। গতিকে বর্তমানের সরকার ডক্টর হিমন্ত বিশ্ব সরকার নেতৃত্বত যেটো উচ্ছেদ অভিযান চলাই আছে, সেই উচ্ছেদ অভিযান প্রক্রিয়াক আমি টাকাম মিছিং পরিণ গাবাং তরফের পৰা আন্তরিক অভিনন্দন জানাইছো। তেনেকা ধরনের আরও উচ্ছেদ অভিযান গোটে সমগ্র আমাক দরকার আছে, আর যিমান বেদখলকারী আছে সেই সকলক অতি শীঘ্রে সেই ট্রাইবেল বেল্টর পৰা অতরাই দিয়ার ব্যবস্থা করব লাগে। এক দুই নম্বর হৈছে আমার যিটো এটা চিন্তার বিষয় এতিয়া হৈ পৰিছে, সেইটো হৈছে বিরোধী দলপতি আর তেওঁৰ কিছু বিধায়ক আর লগতে AIUDFর কিছু বিধায়ক, তেওঁলোকে খিলঞ্জীয়া মানুহৰ খবৰ নলয়, তাতে বসবাস করা খিলঞ্জীয়া মানুহৰ খবৰ নলয়, যি সকল অবৈধ বেদখলকারী আছিলে তেওঁলোকৰ পক্ষত গৈ মাত মাতিছে। এইটো আমাৰ ট্রাইবেলৰ প্ৰতি এটা ডাঙৰ আঘাত প্রাপ্ত কৰিছে আমাক। আমি ট্রাইবেলে সেইটো কথা সদায় কৈছো যে যদি আপোনালোকে অপজিশনৰ নামত অকল অপজিশন কৰিবলৈ আছে, তেতিয়াহলে আপোনালোকে পলিটিক্স ত্যাগ কৰি দিয়ক। আৰু যদি খিলঞ্জীয়া পক্ষে মাত মাতিব নোৱাৰে, খিলঞ্জীয়া অসমৰ পক্ষে যদি আপোনালোকে মাত মাতিব নোৱাৰে, আপোনালোকক এটা কথা স্পষ্টকৈ কৈ দিছোঁ যে আগন্তুক আহি থকা দিনবোৰত আমাৰ যিসকল উদ্যোগিত অঞ্চল আছে, খিলঞ্জীয়া উদ্যোগিত অঞ্চল আছে, খিলঞ্জীয়া জনজাতিৰ উদ্যোগিত অঞ্চল আছে, সেইবোৰ অঞ্চলত আপোনালোকৰ ভৰি দিয়া, আপোনালোকৰ ৰাজনৈতিক ভেটি বনোৱা একেবাৰে ধ্বংস হৈ যাব। তিনি নম্বৰ কথা হৈছে আমি আপোনালোকৰ এই মাধ্যমৰ জৰিয়তে সমগ্র অসমবাসীক এটা অনুরোধ করব বিচাৰিছো, আহ্বান জানাব বিচাৰিছো যে সকলোৱে ওলাই আহক, একেলগে হাতে হাতে ধৰি এতিয়া যুঁজ কৰাৰ সময়, একেলগে হাতে হাতে ধৰি এটা খোজ দিয়াৰ সময়, অসমখন বচাব লাগে, অসমখন ৰক্ষা কৰিব লাগে। এই ৰক্ষাৰ জৰিয়তে এই এতিয়া বৰ্তমানৰ চৰকাৰে যিটো প্ৰক্ষিতত অসমীয়া অসম বনাবলৈ তুলিব বিচাৰিছে, সেই অসমীয়া অসম তুলিব বিচৰা প্ৰয়াসত আমি লগতে হাত দি এই চৰকাৰক আমি সহায় কৰা উচিত। আৰু লগতে আপোনালোকৰ সংবাদ মাধ্যম বন্ধুকো আমি টাকাম মিছিং তৰফৰ পৰা আমি আন্তরিক অভিনন্দন জানাইছো। আপোনালোকে যি ধরনের এই অসম হয়, অসমীয়া হয় যি ধরনের আপোনালোকে যুঁজ দিছে, সেই যুঁজক আমি সমর্থন জানাইছো। আর লগতে আগন্তুক দিনত আপোনালোকে এনেকৈ অসমীয়ার হয়ে কাম করে যাব বলে আশা রাখি আপোনালোকলৈ আন্তরিক ধন্যবাদ জ্ঞাপন করছি। বিশেষকৈ সোনাপুর যে কচুতলিত ট্রাইবেল বেল্টন ব্লক এরিয়াত যখন বঙ্গোপমূলীয় সংখ্যালঘু মিয়াসকলক যে উচ্ছেদ করেছে, তাকে আমি টাকা মিছিং পৰিণ গাবাং আৰু মিছিং মিমাক গাবাং তৰফৰ পৰা অসম চৰকাৰলৈ আমি আদৰণি জনাইছোঁ। আৰু কেৱল মাত্ৰ আমাৰ সোনাপুৰতে নহয়, অসমত সমগ্ৰ অসমত যিমান ট্ৰাইবেল বেল্টন ব্লক এৰিয়া আছে গোটেইখিনি আমি উচ্ছেদ কৰাটো আমি কামনা কৰিছোঁ। আমি টাকা মিছিং পৰিণ গাবাং আৰু মিছিং মিমাক গাবাঙে পূৰ্ণ আমি সহযোগিতা আমি আগবঢ়াওঁ। আৰু এইখিনিতে আমি দেখা পাইছোঁ যে বিভিন্ন কিছু ৰাজনৈতিক দলসকলে নিজকে জাতীয়তাবোধ এটা তেওঁলোকে এটা নিজকে কৈ থাকে, যিসকল আমাৰ খিলঞ্জীয়া তেওঁলোকে নিজকে জাতীয়তাবোধ এটা ৰাজনৈতিক বুলি নেতা বুলি কৈ থাকে, তেওঁলোকে আকৌ আজি প্ৰেক্ষাপটত আমি দেখা পাইছোঁ তেওঁলোকে বিশেষকৈ মিয়াসকলৰ যিটো বংগমূলীয় মানে বাহিৰৰ পৰা অহা যিসকলৰ মিয়া তেওঁলোকৰ লগত তেওঁলোকে এটা তেওঁলোকৰ কাৰণে তেওঁলোকে মাত মতা আমি দেখা পাইছোঁ। অতি দুৰ্ভাগ্যজনক কথা, খিলঞ্জীয়া মানুহৰ হৈ মাত মাতিব লাগিছিল, অসমত থকা ট্ৰাইবেলসকলৰ মানুহৰ লগত মাত মাতিব লাগিছিল, তাত আমি দেখা পাইছোঁ উল্টাকৈ যোৱা আমি দেখা পাইছোঁ। গতিকে আমি জাতীয় সংগঠন তৰফৰ পৰা তেওঁলোকক সকীয়াই দিব বিচাৰিছোঁ, অনাগত দিনত আপোনালোকে যোৱা 70 বছৰে নোহোৱা কাম এইবাৰ প্ৰথমবাৰৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰখনে এই পদক্ষেপ লৈছে, আমি সঁচাকৈ আদৰণি জনাইছোঁ। আৰু এই পদক্ষেপখিনি আমি জাতীয় সংগঠন তৰফৰ পৰা আমি পূৰ্ণ সহযোগিতা আমি আগবঢ়াম অনাগত দিনবিলাকত।